নৃশংস লোমহৰ্ষক এটা মোবাইল ফোনৰ বাবে হত্যা। ৰদেৰে মৰিয়াই মৰিয়াই হত্যা মাত্ৰেই 16,000 টকাই কাল হল ৰেণু দাসৰ বাবে। ফটোত দেখা এই যুৱকজন এটা হত্যাকাৰী। জন্মদাত্ৰী মাতৃক এটা মোবাইল ফোনৰ বাবেই হত্যা কৰিলে এই কুলেংগাৰ পুত্ৰই। এই নৃশংস কাণ্ড সংঘটিত হৈছে ডিব্ৰুগড়ৰ লাহোৱালত। মাতৃক হত্যা কৰা জিন্তু দাস নামৰ এই নৰধামটোৰ স্বীকাৰোক্তি শুনক। গেম খেলিবৰ বাবে এটা মোবাইল ফোন বিচাৰিছিল জিন্তুৱে, কিন্তু মাতৃয়ে টকা দিবলৈ অস্বীকাৰ কৰাত লোহাৰ ৰতেৰে মৰিয়াই হত্যা কৰিলে মাতৃৰ ৰেণু দাসক। কাঢ়ি নিলে ধন। পৰিয়ালৰ লোকৰ অভিযোগ, প্ৰায়ে টকাৰ বাবে হত্যাকাৰী জিন্তুৱে তাণ্ডৱ চলাইছিল ঘৰত। মাকক মাৰি কিনি লৈ গ'ল পইচাটো। মাকে ইয়াৰ কাৰণে পইচা ইয়াত ভয় ভয় থয়, এনেকৈ মাকে ভয় কৰে আৰু। ল'ৰাটো ঘৰত নাথাকে, য'ত ত'ত য'ত ত'ত হৈ গৈছে। মাৰি 4 দিন আছিলে, মাকে লৈ আনিলে, বাপেকে ক'লে বান্ধে ইয়াক থাকিবলৈ দে, সেনেকৈ বুলি শিকালে এইকেইটা ঘণ্ট কাণ্ড কৰি দিলে। মাতৃক হত্যা কৰি কাঢ়ি লৈ যোৱা ধনেৰে ইতিমধ্যে মোবাইল ফোন ক্ৰয় কৰিছে হত্যাকাৰীটোৱে। তাৰ পাছৰে পৰা ডিব্ৰুগড়ৰ পল্টন বজাৰ চানমাৰী ঘাটত আত্মগোপন কৰি আছিল জিন্তুৱে। আৰক্ষীয়ে সেই স্থানৰ পৰাই আটক কৰিছে হত্যাকাৰী জিন্তু। মাত্ৰ এটা মোবাইল ফোনৰ বাবেই মাতৃক হত্যা কৰা ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে অঞ্চলটো। মাতৃক হানি খুচি মানে এডাল লোহাৰ ৰডেৰে মানে মৰিয়াই মৰিয়াই যিটো মানে তেখেতক আঘাত কৰাৰ পাছত নিহত হয়, এইটো বহুত দুৰ্ভাগ্যজনক। এনেধৰণৰ ঘটনাই কিন্তু সমাজখনক বিশেষ ক্ষতি কৰিব আৰু আগন্তুক ভৱিষ্যতে যাতে আইন প্ৰশাসনৰ ওপৰত আমি এটা বিশ্বাস ৰাখোঁ, তেওঁলোকে যাতে ইয়াৰ ওপৰত উচিত ব্যৱস্থা গ্ৰহণ কৰে আৰু ভৱিষ্যতলৈ জানো তেনেধৰণৰ ঘটনা নঘটে। চাবুৱাৰ পৰা দীপাকৰ দত্ত, ৰিপৰ্ট NT24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।